স্মৃতির দিনলিপি। এই অনুষ্ঠানটিত প্রচাৰ হৈ আছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অৱসৰপ্ৰাপ্ত অনুষ্ঠান পৰিৱেশক অবনী বৰাৰ সৈতে সাক্ষাৎকাৰ। তেখেতৰ সৈতে কথা পাতিছে ঋতুপৰ্ণ দাসে। এয়া শুনো অবনী বৰাৰ স্মৃতিৰ দিনলিপিৰ চতুৰ্থ খণ্ড। স্মৃতিৰ দিনলিপিৰ এটা নতুন খণ্ডলৈ আমি শ্ৰোতা সমাজক আদৰণি জনাইছোঁ আৰু সমান্তৰালকৈ আদৰণি জনাইছোঁ আমাৰ অতিথি অবনী বৰা ডাঙৰীয়াক। নমস্কাৰ। যোৱা খণ্ডত আমি শেষৰ ফালে আপোনালোকে কৰা অসমীয়া চিনেমাখনৰ বিষয়ে কথা পাতিছিলোঁ। হয়। তেতিয়া আমি কৈছিলোঁ যে এই খণ্ডটোত, মানে আজিৰ খণ্ডটোত, সেই বিষয়ে আপুনি বিতংকৈ শ্ৰোতাসকলক জনাব। ঠিক চিনেমাখন যেন আকাশবাণী গুৱাহাটীৰ বুকুৰ পৰা জন্ম হৈছে এনে লাগে আমাৰ, কাৰণ সেইখন চিনেমাত পৰিচালক আছিল আকাশবাণী গুৱাহাটীৰ প্ৰাক্তন ঘোষক এগৰাকী, আৰু তাতে আপুনি জড়িত আছিল সহকাৰী পৰিচালক হিচাপে। সেইখন ছবিৰ একমাত্ৰ গীতটি লিখিছিল প্ৰাক্তন ঘোষক কীৰ্তিকমল ভূঞাই। সেই ছবিখনৰ বিষয়ে অকণমান ক'ব নেকি? প্ৰথম ৰাগিনী আচলতে ধীৰোদ্দাৰ বহুদিনৰ এটা হাবিয়াস আছিলে, সেই অচল টকা গল্পটোলৈ চিনেমা কৰাৰ। পিছত যেতিয়া সুযোগটো আহিল, ধীৰোদ্দাই চিনেমাখন কৰিলে শ্বিলঙৰ পটভূমিত, আমিও তাত জড়িত হৈ পৰিলোঁ আৰু একেলগে, যিহেতু চাকৰি কৰোঁৱেই। ইয়াতে আলোচনা হয়, ধীৰোদ্দাৰ ঘৰত হয়, দ্বিতীয় মতো হয়, তাৰপৰা গান কোনে লিখিব বোলে গান কীৰ্তিয়ে লিখিব ধীৰোদ্দাই। তাৰ মিউজিক শ্ৰদ্ধা, শ্ৰদ্ধাক তেতিয়া অসমৰ মানুহে, সংগীতৰ লগত জড়িত মানুহখিনিয়ে জানে, কিন্তু বাকী মানুহে তেনেকৈ জনা নাছিলে শ্ৰদ্ধাক। যি কি নহওক, তাৰপৰা চিনেমাখন হ'ল, আমিও জড়িত হ'লোঁ, কীৰ্তিদাই গান লিখিলে, এটাই গান শ্ৰদ্ধাই মিউজিক কৰিলে, মালবিকা বৰাই গালে, চিনেমাখনেও আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ ছবি পালে। গতিকে আকাশবাণী গুৱাহাটীৰেই এটা প্ৰডাকশ্যন বুলি ক'ব পাৰি, যিহেতু তিনিজন মানুহ। কিন্তু চিনেমাখনৰ আটাইতকৈ মানে হেৰি দিশটো হ'ল, শ্ৰদ্ধাৰ নিচিনা এজন সংগীতজ্ঞক শ্বিলঙৰ পৰা অসমলৈ লৈ অহাটো, সেইটো কিন্তু প্ৰথম ৰাগিনীৰে এটা অৱদান বুলি ক'ব লাগিব সেই চিনেমাখনৰ কাৰণেই। কাৰণ মিউজিক ডাইৰেক্টৰ হিচাপে মানে প্ৰথম হেৰি শ্ৰদ্ধাৰ প্ৰথম ৰাগিনী, তাৰপিছত মানুহে জানিছে, আৰু তাৰপিছততো অশোবিপদ, গৌতমৰ অশোবিপদখনত শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় বঁটাই পালে অসমৰ পৰা এতিয়ালৈকে দুজন, ভূপেন হাজৰিকা আৰু শেৰ চৌধুৰী। গতিকে সেইটো প্ৰথম ৰাগিনীৰ এটা ডাঙৰ মানে অৱদান বুলি ক'ব পাৰি। নীলা কাহাৰ পাহাৰ মিলে
এইখিনিতে মনলৈ আহিছে, আমি দুটা খণ্ড আগতে যেতিয়া অসম আন্দোলনৰ সময়ত আকাশবাণী গুৱাহাটীত আপোনালোকৰ কাম কৰাৰ পৰিৱেশৰ কথা পাতিছিলোঁ, তেতিয়া এটা কথা অৱশ্যে বাদ পৰি গৈছিল যে সেইখিনি সময়ত আপুনি তাগিদাত পৰি বাতৰি পঢ়িবলগীয়া হৈছিল। সাধাৰণতে বাতৰি পৰিৱেশকজন বেলেগ, আমাৰ অনুষ্ঠান পৰিৱেশক বা ঘোষকজন বেলেগ, দুটা বেলেগ বেলেগ দায়িত্ব, দুবিধ পৃথক মানুহ, আৰু ইয়াত মানে সানমিহলি নহয়। সেই সময়ত আপুনি বাতৰি পঢ়িবলগীয়া হৈছিল বুলি আমি শুনিবলৈ পাইছিলোঁ, সেই কথাটো হয়। সেই সময়ত মানে অসম আন্দোলনৰ সময়ছোৱাত নিউজত পাৰ্মানেণ্ট হিচাপে মানুহ আছিলে তিনি চাৰিগৰাকী। তাৰে এগৰাকী প্ৰমোদ শইকীয়া, নামটো সকলোৱে জানে, তেখেতৰ চাকৰি গ'ল। থাকিল তিনিগৰাকী, বিৰাজ দাস, পদ্ম বৰা, তেখেতে নিউজ এডিটৰ, আৰু অৰুণ দাস বাতৰি পঢ়োতা। তো অৰুণ দাসৰো অফ থাকে বা পুৱা গধূলি একেলগে পঢ়ি থাকিব নোৱাৰে কেউ দিন। গতিকে মাজে মাজে আমি পঢ়িব লগা হৈছিলে, এনাউন্সাৰখিনিয়ে পঢ়িব লগা হৈছিল, আৰু তেতিয়া বাতৰি পঢ়িছিলোঁ। বাতৰি আৰু লগতে আছিল তেতিয়া 5 মিনিটৰ আজিৰ প্ৰসংগ বুলি এটি অনুষ্ঠান, সেইটো বাতৰিৰে সেইটো আঞ্চলিক বাতৰিৰ পিছতেই হয়। 5 মিনিট, 10 মিনিট বাতৰি, 5 মিনিট আজিৰ প্ৰসংগ, সেয়া আমি পঢ়িব লগা হৈছিলে। তেনেকৈ পঢ়িছিলোঁ কেইবাদিনো, মানে ভালে কেইদিন পঢ়িব লগা হৈছিলে। সেইটো সাধাৰণতে এজন এনাউন্সাৰৰ কাম নহয়, এনাউন্সাৰৰ কাম নহয়, কিন্তু আমাৰ মানে কি ভাল লাগিছিল এটাই কথা, বাতৰি পঢ়াতকৈও ইণ্টাৰেষ্টটো। তেতিয়া বাতৰি পঢ়িলে 20 টকা আৰু আজিৰ প্ৰসংগ পঢ়িলে 10 টকা, সেইটো এক্সট্ৰা দিছিলে, কাৰণ এইটো এক্সট্ৰা ৱৰ্ক, গতিকে অভাৰটাইম কৰাৰ নিচিনা আৰু মানে, গতিকে পইচা দিয়ে, এখন বুলেটিনত 20 টকা, এটা আজিৰ প্ৰসংগত 10 টকা। গতিকে কেইমাহমানৰ মূৰত 150-200 তেনেকৈ পইচা এটা পাই যাওঁ, বেছ ভাল পইচা। সেইটো সেই সময়ত বা অকলে থাকোঁ, বিয়া বাৰু কৰোৱা নাই, গতিকে 150-200 টকা বহুত পইচা, সেইটো সেইটো এটা ভাল লগা কথা, ভাল লগা কথা। দুইটা কাম একেলগে, অভিজ্ঞতাও হ'ল, দুপইচা হাতলৈও আহিল। এইখিনিতে আপোনাক জনাব খুজিছোঁ, আমি যেতিয়া আপোনাৰ সৈতে এই ধৰণৰ আলাপৰ স্মৃতি দিনলিপি অনুষ্ঠান প্ৰচাৰ হ'ব বুলি ছ'চিয়েল মিডিয়াত জনাইছিলোঁ, তেতিয়া আমি মন কৰিছোঁ যে সকলোৱে খুব উৎফুল্লিত হৈছে, ভাল পাইছে, আদৰিছেও এই আমাৰ পৰিকল্পনাক। তাত অধিকাংশ লোকেই আপোনাৰ মুখৰ আবৃত্তি শুনিবলৈ বাট চাই আছোঁ বুলি মন্তব্য কৰিছিল। এতিয়া যিহেতু শ্ৰোতাই আশা কৰিছে, আপুনি চাকৰিকালত শ্ৰোতাক কেতিয়াও নিৰাশ কৰা নাই, আজিও নিশ্চয় তাৰ ব্যতিক্ৰম নহ'ব। ৰাতি পুৱাই পুৱাই কবিতা কেনে লাগিব নাজানো, তথাপিও তুমি যেতিয়া ক'লা পঢ়োঁ বাৰু। প্ৰথমেই বিপুল জ্যোতি শইকীয়াৰ এটা কবিতা আছে, বৰ সুন্দৰ কবিতা, তুমি জানা কবিতাটোৰ কথা, বহুত শ্ৰোতায়ো জানে, মোৰ নপজা ছোৱালীজনী, সেইটো পাঠ কৰি দিওঁ। মোৰ নপজা ছোৱালীজনী, মোৰ নপজা ছোৱালীজনী নপজাল কাহিনী এটা আছিল। মাকে কাহিনীটোলৈ চুৱেটাৰ গোঁঠা নাছিল, আনকি ফ্ৰক এটাও চিলোৱা নাছিল, বুটাম লগোৱা দূৰৈৰে কথা। উপন্যাস হ'লেই কাহিনীটো উলিয়াই দিবলৈ সাঁচি ৰখা নাছিল মাকৰ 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 দিনৰে মীনা কৰা জোনবিৰি। অকণমানি হাইকু এটাৰ পৰা কাহিনীটো এদিন চনেট হ'ল, চনেটৰ পৰা গল্প হৈ নাটক আদিৰ মাজেৰে কাহিনীটো দীপলিপ ৰূপকথা এটি হ'ল। 7 সাগৰৰ দেশ বিদেশৰ 13 নদীৰ পাৰৰ জোনাকে আহি উপচাই পেলালেহি আমাৰ
নোহোৱা ঘৰখন অপরূপ রূপ কথাটি হওঁতেই মোৰ নপজা ছোৱালীজনীৰ নপজাৰ কাহিনীটোক কোনোবাই ৰ'দত তপতালে, কোনোবাই ভৰাই থলে এন্ধাৰ চেঁচা কোঠালিত, কোনোবাই আখৰবোৰত বাটৰ ধূলি ঘঁহিলে, কোনোবাই ঢালিলে এচিড, কোনোবাই কাহিনীটো লৈ গ'ল অজান মুলুকলৈ, কোনোবাই চীন মোকাম নোহোৱা কৰি শেষলৈকে সেইটোক ফালি পেলালে। নতকা চকুপানী টুকি তাইৰ নোহোৱা মাকজনী বাউলী হ'ল। নোহোৱা বাপেকটো হৈ মই মোৰ নপজা ছোৱালীজনীৰ অমৃত দেহাটো সাৱতি তাইৰ নথকা কপালখনত চুমা এটা খাই ক'লোঁ, আই নপজো দে ময়ো, তোৰ মাৰো নপজক, নপজক আকাশ, নপজক বতাহ, নপজক বিৰিখ আৰু নৈ, নপজক এই পৃথিৱী। বৰ সুন্দৰ কবিতা আৰু চিত্ৰকল্প বেলেগ ধৰণৰ, তাৰ লিখাৰ কৌশল বেলেগ ধৰণৰ, আৰু ঠিক কবিতাটোৰ আঁৰত যি দুখবোধ আছে সেয়া আপোনাৰ কণ্ঠৰে আজি আকৌ এবাৰ নিগৰিছে। কবিতা পাঠৰ পৰা এবাৰ আমি আকৌ আপোনাৰ চাকৰি জীৱনৰ কথালৈ আহিব খুজিছোঁ। সাধাৰণতে এজন ঘোষকে বা এজন অনুষ্ঠান পৰিৱেশকে বিভিন্ন সময়ত লাইভ পৰিৱেশন কৰিবলগা হয়, পোনে পোনে অনুষ্ঠান কিছুমান কৰিবলগা হয়, সেয়া আপোনাৰ কণ্ঠতে বহুবাৰ শ্ৰোতাই ফোন ইন কল্পটোৰ শুনিছে বা অন্য অনুষ্ঠানো শুনিছে। আকৌ স্বাধীনতা দিৱসৰ সময়ত প্ৰধানমন্ত্ৰীৰ ভাষণ বা গণৰাজ্য দিৱসৰ পূৰ্ব সন্ধ্যা ৰাষ্ট্ৰপতিৰ ভাষণৰ অসমীয়া ভাষান্তৰো আপোনাৰ কণ্ঠতে প্ৰচাৰ হৈছিল বহুবাৰ, বা তেনেধৰণৰ বিশেষ আমাৰ ভাষাত VVIP ব্ৰডকাষ্ট বুলি কোৱা হয় তেনেধৰণৰ প্ৰচাৰো শ্ৰোতাই শুনিছে। আপোনাৰ চাকৰিকালত এনে একাধিক ঘটনা আছে যি মানে হঠাতে হৈছে বা অকস্মাতে হ'ব লগা হয়, সেই বিষয়ে অকণ শ্ৰোতাক জনামনি তেনে অভিজ্ঞতাৰ কথা। কাৰণ এটা কথা তুমিও জানা যে আমি যিকোনো পৰিস্থিতিৰ কাৰণে সাজু হৈ থাকিবই লাগে, তেনেকুৱা ঘটনা নোহোৱাও নহয়, হৈছে, লাইভ কৰিব লগা হৈছে দুই এবাৰ, প্ৰধানমন্ত্ৰীৰ ভাষণ, মানে এইবোৰ আচলতে অকস্মাত হৈ যোৱা কথা। প্ৰধানমন্ত্ৰীৰ ভাষণ অনুবাদ হ'ল, অনুবাদ হোৱাৰ পিছত ষ্টুডিঅ'ত ৰেকৰ্ডিঙো হ'ল, পঢ়ি মই গুচি গ'লোঁগৈ। তাৰপিছত কম্পিউটাৰটোৱে গণ্ডগোল কৰিলে, সেইটো মেচিন, সেইটো নেজানে যে এইটো বাজিবই লাগিব, সময় এটা আছে, গণ্ডগোল কৰিলে, না চিডিখন বাৰ্ণ কৰিব পাৰে, না পেন ড্ৰাইভত ল'ব পাৰে, কোনো উপায় নাই, মানে বজাবৰ কোনো উপায় নাই। আপুনি আছে তেতিয়া বজাৰত? মই আছোঁ চানমাৰিত বজাৰ কৰি, কাৰণ মই ফ্ৰী, আপুনি এইখিনি কথা নাজানো, এইবোৰ নাজানো মই, হৈছে যে কাৰণ মই পঢ়িলোঁ, তেওঁলোকে দিব আৰু, মই গৈ চানমাৰিত বজাৰ কৰাত লাগিলোঁ, তাৰপৰা ফোন কৰিছে যে ক'ত আছে আপুনি, মই বোলো মই চানমাৰিত বজাৰ কৰি আছোঁ, তৎক্ষণাত অফিচলৈ আহক, ঘটনা হৈছে এটা, মই বোলো কি হ'ল, মই বজাৰৰ বেগৰে সৈতে আহি পেলাই অ'টো এখন লৈ পালোহি, দৌৰা দৌৰিকৈ উঠি আহিছোঁ, কি হ'ল, বোলে নাই চিডি এনেকৈ তাৰ পৰা ট্ৰান্সফাৰ কৰিব নোৱাৰি, মেচিনটো কম্পিউটাৰে গণ্ডগোল কৰিছে, এইখন লাইভ পঢ়িব লাগিব, সময় মূৰামূৰি সময় মানে, তেতিয়া দৌৰা দৌৰিকৈ আহি চিধাই ষ্টুডিঅ'ত সোমাইছোঁ, স্ক্ৰিপ্টখন ভাগ্যে এই আগতে এবাৰ পঢ়ি থৈছিলোঁ, আৰু আমাৰ হয় কি, আমি বিভিন্নজনে মিলি পেলাই কৰোঁ, হাতৰ আখৰ মিহলি হৈ থাকে, সকলোৰে হাতৰ আখৰটো সমান পৰ্যায়ৰ ভাল নহয়, গতিকে ভাগ্যে মই পঢ়ি থৈছিলোঁ এবাৰ। ৰেকৰ্ডিঙত বাৰু ভাল, আপুনি জোতাই ল'ব পাৰে, কিন্তু লাইভতো অসুবিধা থাকে, ৰবলতো সময় নাই আৰু লাইভত, ৰিপিট বুলি ক'বলৈও সময় নাই, গতিকে তেনেকেই গৈ ষ্টুডিঅ'ত সোমালোঁ, সৌহাল হৈ দীঘলকে, যি হয় নৱজিৎ ডেকা আছিল নেকি, নৱজিৎ ডেকা ঘোষক, তাৰ পৰা গৈ আৰু তেনেকেই স্ক্ৰিপ্টখন পঢ়িলোঁ, আৰু সেইদিনাখন ভাষণটোও দীঘলীয়া আছিলে আকৌ, যি কি নহওক পঢ়িলোঁ, হৈ গ'ল আৰু, গতিকে আমাৰ সেইটোৱেই মানে, আৰু আপুনি যে পঢ়িলে দীঘলীয়া ভাষণটো মানে বহু মিনিট জোৰা, বোধ কৰোঁ 15-20 মিনিটৰ বেছি, বেছি হ'ব, বেছি, তাত ৰিপিট এটাও নহ'ল নহয়, বা নাই ৰিপিট কৰা নাই আৰু, ৰিপিট কৰিব নোৱাৰি নাই, লাইভ ব্ৰডকাষ্ট, লাইভ মাইক্ৰফোনৰ আগত তুমি ৰিপিট কেনেকৈ কৰি, মানে ফাম্বলিং হোৱা নাই, ফাম্বলিং নাই কৰা, কাৰণ মোৰ কথাটো ক'লোৱেই যে আগতে এবাৰ পঢ়িলোৱেই মই স্ক্ৰিপ্টখন ৰেকৰ্ডিঙৰ কাৰণে, গতিকে অভ্যাসটো হৈয়ে আছিলে। উপন্যাস পাঠৰ বেলিকাও তেনেকুৱা এটা ঘটনা আছিল নেকি আপোনাৰ? উপন্যাস পাঠত এবাৰ হৈছিলে, সেইদিনাখন মোৰ ৰাতি ডিউটিয়ে আছে, শুকুৰবাৰ 8টাত উপন্যাস বাজে, পাতাল ভৈৰৱী, মই পঢ়িছোঁ, লক্ষ্মীনন্দন বৰাৰ, নয়নৰ প্ৰডাকশ্যন, কিবা এটা ভুলত মানে চিডিখন
একেখন চিডিৰে নাম্বাৰ দুটা আছিলে, দুখন চিডি তাৰমানে একে নাম্বাৰতে আহিব লাগিছিল উপন্যাস পাঠখন, আহিলে বেলেগ এখন। আৰু আমি 15 মিনিটমান আগতেহে এইটো প্ৰগ্ৰেম চাওঁ কি আছে, 7:45 চাই দেখিছোঁ, বজাই চাই দেখিলোঁ এইখনটো উপন্যাস নাই। তেতিয়া মানে লাইব্ৰেৰী খুলি মানুহ মাতি বহুত যন্ত্ৰণা, আৰু মই যিহেতু উপন্যাসখন পঢ়িছিলোঁ গতিকে সেইখন মোৰ লগত থাকেই, ড্ৰয়াৰত থাকেই। গতিকে আৰু দ্বিতীয় অফিচাৰক ক'লোঁ যে নৰ্মেলি ফোন কৰক আৰু লাইব্ৰেৰিয়ানক মাতক, উপন্যাস পাঠ নাই, কি হ'ব এতিয়া মই মই লাইক পঢ়িম, কাইলৈ ৰাতিপুৱাৰ কাৰণে লাগিব, ৰিপিট হয় শনিবাৰে ৰিপিট। তাৰ মই গৈ ষ্টুডিঅ'ত সোমালোহি আৰু কিতাপখন লৈ ছিগনেচাৰ টিউন কিবা ইনষ্ট্ৰুমেণ্ট এটা উলিয়াই তাৰ পৰা বজালোঁ, বেলেগ বাজিছিল, বেলেগ এটা বজাই উপন্যাস পাঠ পঢ়িলোঁ। এতিয়া ডায়লগবোৰ কি কৰা যায়, সংলাপ আছে, এতিয়া মানুহটো নাই, গতিকে ফাৰ্ষ্ট পাৰ্চন গোটেইখিনি থাৰ্ড পাৰ্চন কৰিলোঁ আৰু, কৰি পেলাই ইনডাইৰেক্ট স্পীচত কৰি উপন্যাস পঢ়িছোঁ, দেখিছোঁ নয়নো যেনেকৈ আছিল তেনেকৈ আহিছে, সি ভুমুকিয়াই চাইছে, মই তাক খালী হাতখন দেখুৱাইছোঁ, চব ঠিকে আছে, পঢ়ি ওলাই আহিলোঁ। ইন দ্য মিন টাইম পিছদিনাৰ কাৰণে এইখন যিখন আচল চিডি সেইখন দিলে। গতিকে মানে কথাটো কি, শ্ৰোতাই এইবোৰ কথা গম নাপায় কেনেকৈ হৈ যায়, গতিকে ৰেডিঅ'ৰ ভিতৰটো কেনেকৈ চলি থাকে তেওঁলোকে ৰেডিঅ'ত শুনি সেইটো গম নাপায়, অনুমান কৰিব নোৱাৰে মানে কেতিয়াবা কেনেধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হয়, ইয়াত খদমদম যে লাগি যায়, শুনিন কল্পতৰো হয় মানে গানটো বিচাৰে শ্ৰোতাই এইটো গান বজাওক, আমি নাজানো কোনটো গান অনুৰোধ কৰিব, দৌৰা দৌৰিকে লাইব্ৰেৰীৰ পৰা আনি গানটো বজাব লগা হয়, আগতীয়া ফোনত গান কৈ এটা সময়ত যেতিয়া কনসোললৈ ফোনটো যায় তেতিয়া বেলেগ এটা কৈ দিয়ে, তেতিয়া হাহাকাৰ লাগে, তেতিয়া হাহাকাৰ লাগে, বিপদত পৰা যায়। গতিকে আমি বাৰু আমি বিতংকৈ পৰৱৰ্তী খণ্ডত পাতিম, আৰু পৰৱৰ্তী খণ্ডত আকাশবাণী গুৱাহাটীয়ে প্ৰচাৰ কৰা পুৰণি কিছু অনুষ্ঠানৰ বিষয়ে আপোনাৰ পৰা জানিম য'ত আপুনি জড়িত আছিল। ষ্টুডিঅ'ৰ ঘড়ীয়ে ইতিমধ্যে ইংগিত দিছেই যে আজিৰ খণ্ড আমি মানতে সামৰিব লাগিব। প্ৰতিটো খণ্ডতে আমি আপোনাৰ প্ৰিয় গীত শুনি আহিছিলোঁ, এবাৰ ভাবিছোঁ যে আপোনাৰ কণ্ঠৰ কবিতা এটিৰে আমি অনুষ্ঠানৰ সামৰণি মাৰোঁ, কাৰ কবিতাৰে আপুনি সামৰিব খুজিব? হিৰুদ্দাৰ কবিতাৰে সামৰোঁ, মই সপোনৰ কাষলৈ যাম। বাৰু আপুনি আৰম্ভ কৰক, আৰু শ্ৰোতা সমাজৰ পৰাও আমি বিদায় লৈছোঁ, অহা খণ্ডত পুনৰ আপোনালোকক লগ পাম, নমস্কাৰ। মই সপোনৰ কাষলৈ যাম, বতাহ খুলি থৈছো ঘৰৰ দুৱাৰ খিৰিকী, তই উৰুৱাই লৈ নেযাবি মোৰ গাৰ নীলা কামিজ, মেজত সজাই থোৱা ফুল থোপা, তলে তলে তই বৰ এটা হৈ উঠিছ, চুই চাচোন মোৰ এবুক এডিঙি ভৰা ভাল পোৱা আৰু দুটা চঞ্চল ভৰি, গছলতা পাৰ হৈ যাব খোজে দীঘল বাটেৰে, মাটি পানী য'ত তলমল সততে, মোৰ বুকুখনলৈ চা, ভাল পোৱাৰ ৰং উমলি যোৱা এটা মলিন দাগ বাকচ, খোলাই আছে বুকু, তই গান গাবতা কোমল সেউজীয়া, মই সপোনৰ কাষলৈ যাম, যাম বুলি কোন কাহিনীৰে পৰা থিয়তি আছো, স্মৃতিৰ দিনলিপি অনুষ্ঠানটি ইমান পৰে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ অৱসৰপ্ৰাপ্ত অনুষ্ঠান পৰিৱেশক অৱনী বৰাৰ সৈতে হোৱা সাক্ষাৎকাৰৰ চতুৰ্থ খণ্ডটি শুনিলে। তেখেতৰ সৈতে কথা পাতিলে ঋতুপৰ্ণ দাসে, অনুষ্ঠানটি প্ৰযোজনা কৰিলে প্ৰবাল কুমাৰ শৰ্মাই। অৱনী বৰাৰ স্মৃতিৰ দিনলিপিৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।